বকো ডিলিঙ্গা আৰু পুখুৰীপাৰাত 19 জুলাইত বজ্ৰপাতত মৃত্যু হোৱা 3গৰাকী কৃষকৰ বাসগৃহত উপস্থিত বিজেপিৰ এটা সজাতি দল। যোৱা 19 জুলাইত বকো 2 নং ডিলিঙ্গা আৰু পুখুৰীপাৰাত পথাৰত কাম কৰি থকাৰ সময়তে বজ্ৰপাতৰ ফলত মৃত্যুবৰণ কৰা 2 নং ডিলিঙ্গাৰ নীল কমল দাস, গোবিন্দ দাস পুখুৰীপাৰা গাঁৱৰ কমল বড়োৰ বাসগৃহত বিজেপিৰ এটা দল উপস্থিত হয়। সমৰীয়া সত্ৰ মণ্ডল বিজেপিৰ এটা সজাতি দলে শোকসন্তপ্ত পৰিয়ালৰ খবৰ লয়। অনাগত দিনত শোকস্তব্ধ পৰিয়ালবৰ্গক সহায়ৰ আশ্বাস প্ৰদান কৰে দলটোৱে। সজাতি দলটোত উপস্থিত থাকে সমৰীয়া সত্ৰ মণ্ডলৰ সভানেত্ৰী জ্যোৎস্না দাস, বকো জিলা পৰিষদৰ সদস্য কম্বুৰাম ৰাভা, জিলা যুৱ মৰ্চাৰ সাধাৰণ সম্পাদক খনীন্দ্ৰ কলিতা, মণ্ডলৰ সাধাৰণ সম্পাদক গৌতম দাসৰ লগতে আঞ্চলিক পঞ্চায়তৰ সদস্যসকল আৰু শিক্ষা কেন্দ্ৰৰ আহ্বায়ক আৰু বুথ সমিতিৰ সভাপতিসকলৰ লগতে দলীয় কাৰ্যকৰ্তাসকল। বকুৰ পৰা ধনমণি মেধিৰ ৰিপৰ্ট, নিভাজ অসম লাইভ। যোৱা 19 জুলাই তাৰিখে বজ্ৰপাতৰ ফলত আমাৰ ডিলিঙ্গা গাঁৱৰ নীলকমল দাস আৰু জবেপাৰা গাঁৱৰ জবেপাৰা গাঁও আছিল পুখুৰীপাৰা গাঁৱৰ কমল বড়ো আৰু গোবিন্দ দাস তিনিওজনে বজ্ৰপাতৰ ফলত নিহত হৈছিলে আৰু নিহত পৰিয়ালবৰ্গক আজি নীলকমল দাসৰ ঘৰত গৃহত আমি পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰিবৰ কাৰণে আজি আহিছোঁ। ভাৰতীয় জনতা পাৰ্টীৰ চুমুৰীয়া সত্ৰ মণ্ডলৰ সভানেত্ৰী জ্যোৎস্না দাস ডাঙৰীয়াৰ লগতে সাধাৰণ সম্পাদক গৌতম দাস ডাঙৰীয়া, কামৰূপ জিলা ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ সাধাৰণ সম্পাদক খনীন্দ্ৰ কলিতা, লগতে আমাৰ আঞ্চলিক পঞ্চায়তৰ সদস্য তুলীশ্বৰ বড়ো ডাঙৰীয়া, প্ৰতিভা দাস ডাঙৰীয়া আনি লগতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ বকো মণ্ডলৰ কৰ্মকৰ্তাসকল আৰু ইয়াৰ লগে লগে চুমুৰীয়া সত্ৰ মণ্ডলৰ বিভিন্ন বুথৰ বুথ সভাপতিসকল সৈতে আমি একেলগে আজি নীলকমল দাসৰ ঘৰত আমি পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰিবৰ কাৰণে আহিছোঁ। গোটেই পৰিয়ালবৰ্গক আমি সমবেদনা জ্ঞাপন কৰিছোঁ যে বিশেষভাৱে আমাৰ তেওঁৰ প্ৰতি সমবেদনা থাকিল আৰু অনাগত সময়ত আমি নিশ্চয় পৰিয়ালবৰ্গক আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ সহায় সহযোগ তেওঁ কৰিম বুলি আমি আশ্বাস দিছোঁ। তেওঁলোকে আমাৰ লগত যোগাযোগ অব্যাহত ৰাখিব দিছোঁ। গতিকে এইখিনিয়ে কথা থাকিলে বিশেষ ক'বলগীয়া নাই। আমি যিজন মৃত্যু তেওঁ নিশ্চয় মৃত্যু হৈয়ে গ'ল, তথাপিও আমি সেই মৃত্যুকৰ সদ্গতি কামনা কৰিছোঁ। তাৰ লগে লগে পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰিবৰ কাৰণে আজি নীলকমল দাসৰ ঘৰত উপস্থিত হৈছোঁ।